কিমান আৰু অজুহাত দেখাবি? আঁতৰি যাব খুজিছ যা, কিন্তু ইমান কষ্ট নিদিবি। মিছাকৈ মৰমবোৰ দি মোক আৰু দুৰ্বল নকৰিবি। সময়বোৰৰ লগে লগে তই সলনি হোৱাৰ অনুভৱটো মিছা নাছিল। মই কান্দিলে তোৰ চকু পানী ওলাইছিল, আৰু এতিয়া তই মোক কেৱল চকুত চকু পানী ঢালি দিয়। কিয় কৰিছ তেনেকৈ? কৈ দে না এবাৰ। মনটোৱে শান্তি পাব তোৰ অৱহেলাৰ কাৰণবোৰ জানিলে। তই জানই তোৰ অবিহনে মোৰ উশাহটো ল'বলৈও কষ্ট হয়। তথাপিও এনেকুৱা কিয় কৰ? মোৰ ক'ত ভুল হ'ল? কৈ দে না এবাৰ। তোৰ অভিমান বেছি, সেইটো ময়ো বুজি পাওঁ, কিন্তু অভিমানৰ নেওচাত বৰ্তমানৰ এই সময়বোৰ বিষাদময় নকৰিবি, নহ'লে সম্পৰ্কটো শেষ হৈ যাব। তই জানই মই মাত্ৰ তোৰ পৰা অলপ মৰম বিচাৰোঁ। মৰমৰ অভাৱ নাই মোৰ, কেতিয়াও কোনেও একোৰে অভাৱ হ'ব দিয়া নাই, কিন্তু তোৰ মৰমবোৰ মই ক'তো নাপাওঁ। কাকো ভাবিব নোৱাৰোঁ তোৰ দৰে। তই বুজি পাবি এদিন ময়ো হেৰাই যাম। তোক আৰু কেতিয়াও আমনি নকৰোঁ, নকওঁ কেতিয়াও দেহা তোমাক বহুত মিছ কৰিছোঁ, নকওঁ। মোৰ নাম্বাৰটোৰ পৰা মেছেজ ফোন যোৱা বন্ধ হৈ যাব, আৰু সেইদিনা তই হয়তো বুজি পাবি মোৰ মৰমবোৰ কেনেকুৱা আছিল। মোৰ অভিমানী মনটো আৰু তোক পাবলৈ কৰা জেদবোৰ তোৰো মনত পৰিব। মই দুৰ্বল হৈ পৰোঁ একমাত্ৰ তোক হেৰুৱাৰ ভয়ত। তথাপিও তোৰ সুখৰ বাবে মই আঁতৰি যাম, নিবিচাৰোঁ। তোৰ আমনিৰ কাৰণ হ'বলৈ নিবিচাৰোঁ মোৰ বাবে তোৰ প্ৰব্লেম হ'ব। তই ভালকৈ থাক, সদায় হাঁহি থাক, আৰু তোৰ চকুকেইটা সদায় উজ্বলি থাকক। মই তোক ভাল পাওঁ, তই আঁতৰি গ'লেও সদায় ভাল পাই থাকিম, কিন্তু নিজকে তোৰ জীৱনৰ অভিশাপ হ'ব দিব নোৱাৰোঁ। মই কেতিয়াও প্ৰাপ্তি বিচৰা নাছিলোঁ, কেতিয়াও তোক একোতে বাধা দিয়া নাছিলোঁ। এতিয়া হৃদয়খনে তোক কেৱল মোৰ কৰিব খোজে, একোকেই বুজি নাপায়, কিন্তু এনে হ'ব নিদিওঁ কেতিয়াও। তই চিন্তা নকৰিবি, তই দুখী হোৱা একো কামেই মই নকৰোঁ, মাথো মই হেৰাই যাম। তই মোক ভুল নুবুজিবি, মোৰ কেঁচা অনুভৱবোৰৰ বাবেই তোক বহুত আমনি কৰিলোঁ। আমাৰ প্ৰতিটো আবেলিয়ে সোঁৱৰাই তুলিব মৰমবোৰ, তেতিয়াই হাঁহি হাঁহি ক'ব পাৰিম কোনোবাই মোক বহুত ভাল পাইছিল, আৰু আমাৰ সপোনবোৰ আমি সজাব নাজানিলোঁ। এতিয়া তোৰ প্ৰতি আক্ষেপবোৰ বাঢ়ি আহিছে, আৰু তোক লৈ মই স্বাৰ্থপৰ হৈ পৰিছোঁ। মৰমবোৰ গভীৰ ভাবি তোক হেৰুৱাৰ ভয়টোৱে মোক শান্তিত থাকিবলৈ নিদিয়া হৈছেও। যদি যাব খোজ তেতিয়া মইতো তোক বান্ধি ৰাখিব নোৱাৰোঁ। মাথো যোৱাৰ আগত এবাৰ কৈ যাবি কিহৰ অভাৱ আছিল মোৰ মৰমত, কিহৰ অভাৱ আছিল।